মৰমৰ দশমান শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকল আজি তোমালোকৰ এক্সাৰসাইজ 7.1 ৰ কোৱেশ্চন নম্বৰ 10 টো মই আলোচনা কৰি দিছো কি লিখা আছে ইয়াত x আৰু y মাজত সম্পৰ্ক উলিওৱা যাতে x, y বিন্দুটো 3,6 আৰু -3,4 বিন্দু দুটাৰ পৰা সমদূৰৱৰ্তী হয় ফাইন এটো কোৱেশ্চন ফাৰ্ষ্টতে আমি লিখিম 10 লিখি সলিউশন লিখিম ফাইন সলিউশন লিখিলা নহয় এবাৰ আমি কৰিম কি আমি বিন্দু তিনটাক ধৰি লম ধৰা হল তোমালোকে লিখিবা ধৰা হল বিন্দু কেইটা হল ক্ৰমে লিখিলা নহয় a বিন্দু তাৰ মানে ইয়াত স্থানাঙ্ক হ'ব xy b বিন্দু যাৰ স্থানাঙ্ক তোমালোকৰ আছে 36 আৰু c বিন্দু যাৰ স্থানাঙ্ক তোমালোকৰ আছে -3,4 হয়নে এটো ফাইন এতিয়া তোমালোকে ডিসটেন্স ফৰ্মুলা ব্যৱহাৰ কৰি ab আৰু ac উলিয়াবা কাৰণ তোমালোকক এই বিন্দুটোৰ কথা কৈছে নহয় এই বিন্দুটো এই দুটা বিন্দুৰ পৰা সমদূৰৱৰ্তী সেই কাৰণে আমি ac উলিয়াম ab উলিয়াম আৰু ac উলিয়াম পিছে ab আৰু bc উলিয়ালে কিন্তু ভুল হ'ব হয়নে ফাৰ্স্ট আমি ab উলিয়াইছো ab is equal to root over তোমালোকে জানা এটা হ'ব তোমালোকৰ x2 এটা হ'ব তোমালোকৰ x1 তাৰনে 3 - x তাৰে হোল স্কয়াৰ প্লাস এইটো হ'ব তোমালোকৰ y2 এটা হ'ব তোমালোকৰ y1 তাৰ মানে তোমালোকে লিখিবা 6 - y হোল স্কয়াৰ ফাইন তাৰ পিছত তোমালোকে লিখিবা আৰু দি কেনে লিখিবা ac equal to 6 ঠিক একে স্টাইলত লিখিবা তোমালোকে এইটো হ'ব তোমালোকৰ x2 এইটো হ'ব তোমালোকৰ x1 আৰু এইটো হ'ব y2 এইটো হ'ব তোমালোকৰ y1 তাৰনে আমি লিখিম -3,x হোল স্কয়াৰ প্লাস 4 - y হোল স্কয়াৰ ফাইন according to question তাৰ মানে তোমালোকৰ প্ৰশ্ন দিয়া আছে যে ab equal to কি হ'ব ac ফাইন তেনেহলে আমি লিখিম therefore ab এর মান কিমান আছিল √3 - x হোল স্কয়ার প্লাস 6 - y হোল স্কয়ার is equal to ac ac এর মান কোনটো ac এর মান এইটো নহয় না বাৰু তেনেহলে আমি লিখিম -3,x হোল স্কয়ার প্লাস 4 - y হোল স্কয়ার ক্লিয়ার which again implies দুফালে তোমালোকে স্কয়ার রুট আছে নহয় কাটি দিলা তাৰনে থাকিল তোমালোকৰ 3 - x হোল স্কয়ার প্লাস 6 - y হোল স্কয়ার is equal to এই যে তোমালোকৰ ইয়াতো মাইনাস আছে না মাইনাস কমন ললা মাইনাস কমন লৈ স্কয়ার কৰিলে প্লাস হ'ব সেই কাৰণে আমি লিখিম ইয়াত 3 প্লাস এটো 3 দে 3 প্লাস x হোল স্কয়ার প্লাস 4 - y হোল স্কয়ার ফাইন এতিয়া আমি কি কৰিব পাৰো ফৰ্মুলা ইউজ কৰিব পাৰো কিন্তু আমি ফৰ্মুলা এই a + b হোল স্কয়ার ফৰ্মুলা ইউজ আমি নকৰিম আমি টেকনিক্যালি কৰিম কামটো কেনেকৈ কৰিম চোৱা implies 3 - x হোল স্কয়ার এইটোক ইফালে আনিলো তেনেহলে কি হ'ব -3 + x হোল স্কয়ার ফাইন তাৰ পিছত এইবাৰ ইকুৱেল টু এটাতো ইফালে আছেই সেই কাৰণে 4 - y হোল স্কয়ার এইটোক তোমালোকে ইফালে লৈ গলা তেনেহলে কি হ'ব -6 - y হোল স্কয়ার ফাইন এতিয়া তোমালোকে চাইছা a স্কয়ার - b স্কয়ার ফৰ্মুলা which implies তোমালোকে নিশ্চয় লিখিবা a plus b লিখিবা নহয় a plus b হোল ইনটু কি লিখিবা তোমালোকে a minus b
3 minus x minus ইয়াত minus into minus minus into plus কি হ'ব minus minus into plus minus ডাইৰেক্ট লিখিলো আৰু মানে টাইম নষ্ট নকৰাকে equal to এতিয়া ইফালে আমি অ্যাকশন লম কেনেকৈ লম লক্ষ্য কৰা a square minus b square ইয়াতো হয়নে তেনেহলে আমি লিখিম a plus b লিখিলো নহয় into a minus b তার মানে 4 minus y minus to divide ইয়াৰ সন্মুখত প্লাস আছে minus into plus minus 6 তার minus into minus কি হ'ব প্লাস হ'ব plus y ফাইন হৈ গল এতিয়া তোমালোকে লক্ষ্য কৰিছা minus x plus x cancel তেনেহলে plus 3 কিমান হ'ব 6 ফাইন into ইয়াত চাইছা minus 3 plus 3 cancel গল minus x কি হ'ব minus 2x equal to ইফালে যাম আমি এতিয়া plus 4 plus 6 তেনেহলে কিমান হ'ব plus 10 ফাইন minus y কি হ'ব minus 2y হৈ গল এটো into তাৰপিছত এটো minus y plus y cancel 4 minus 6 কিমান হ'ব minus 2 এতিয়া আমি ইয়াক সলভ কৰিলে হৈ গল এটো মই তোমালোকক ইয়াতে সলভ কৰি দিছো দেই লক্ষ্য কৰিছা তোমালোকে ইফালে মাইনাস আছে নহয় আৰু ইফালে মাইনাস কাটি দিলা ইফালে প্লাস 2 ইফালে প্লাস 2 কাটিপ্লাই দিলা তেনে কি থাকিল ইয়াত 6x তেনেহলে আমি লিখিম implies 6x equal to তাৰপিছত ইয়াত কি 10 minus 2y 10 minus 2y নহনে বাৰু which implies চাইছা প্ৰত্যেকটো নাম্বাৰে আছে 2 divisible সেইকাৰণে তোমালোকে 2 দি হৰণ কৰিলা ইয়াত হ'ব 3x ইয়াত হ'ব 5 minus y implies 3x minus y কিফালে আনা plus y equal to 5 এইটো হ'ব তোমালোকৰ x আৰু y ৰিলেশনশিপ আশা কৰিছো তোমালোকে ভিডিওটো বুজি পাইছা বুজি পালে কমেন্ট কৰিবা লাইক কমেন্ট শেয়াৰ কৰিবা আৰু প্লিজ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিবা চোৱাৰ কাৰণে ধন্যবাদ